আজি এটা আকৌ নতুন ৰেচিপি লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ অসমীয়া এটা থলুৱা ৰেচিপি আৰু সেইটো হৈছে outenga আৰু কুচিৰে ৰন্ধা মাছৰ আঞ্জা। আহকচোন ৰেচিপিটো আৰম্ভ কৰোঁ। এই ৰেচিপিটো বনাবৰ বাবে মই দুটা কচু লৈছোঁ আৰু এটা outenga লৈছোঁ আৰু কচু আৰু outengaখিনি মই এনেদৰে কাটি লৈছোঁ। আৰু মই এটা প্ৰেছাৰ কুকাৰ লৈ লৈছোঁ আৰু তাতে মই দুটামান মচুৰ দাইল ধুই লৈছিলোঁ আৰু দাইলকেইটা দি দিলোঁ আৰু কচু দুটাও দি দিছোঁ, লগতে দিছোঁ 2 বাটি পানী আৰু 1 চামুচ নিমখ। এতিয়া মই দাইলখিনি এটা চিটি অহালৈ বইল কৰি ল'ম। কুকাৰ ঢাকনিখন লগাই দিছোঁ আৰু মই গেছত বহাই ল'লোঁ। আৰু দাইলখিনি হয় মানে মই এতিয়া গেছত কেৰাহী এখন পাতি লৈছোঁ আৰু তাতে অকণমান মই মিঠাতেল দি লৈছোঁ আৰু তেলখিনি এতিয়া গৰম হ'বলৈ দিছোঁ। এতিয়া মই মাছখিনি দি লৈছোঁ। এতিয়া মই মাছকেইপিচ বেছিকৈ ফ্ৰাই হ'বলৈ নিদিওঁ, আধা সিজা হ'লেই মই নমাই থ'ম। মাছকেইপিচ মোৰ ফ্ৰাই কৰা হৈ গ'ল। এতিয়া মই মাছখিনি ডিছ এখনলৈ উলিয়াই লৈছোঁ আৰু বাকী থকা মাছকেইপিচো মই এনেদৰে গোটেইখিনি ভাজি ল'ম। আৰু ইয়াত মই বাকী থকা মাছকেইপিচো ফ্ৰাই কৰি লৈছোঁ। এতিয়া সেই মাছ ভজা তেলখিনিতে মই এচামুচ পাঁচফোৰণ দি লৈছোঁ আৰু অলপমান পিঁয়াজ দিছোঁ। এতিয়া মই পিঁয়াজখিনি ভালদৰে লৰাই লৈছোঁ। পিঁয়াজখিনি ভালদৰে ৰঙচুৱা হোৱাত ইয়াত মই অকণমান খুন্দি লোৱা আদা নহৰু দি দিছোঁ আৰু এইখিনি মই ভালদৰে মিক্স কৰি লৈছোঁ। আৰু এতিয়া মই ইয়াত কাটি লোৱা outengaখিনি দি দিছোঁ আৰু outengaখিনি মই ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া মই এইখিনি অকণমান সময়ৰ কাৰণে সিজিবলৈ দিম। অকণমান ভাজি লৈ মই ইয়াত দিছোঁ 1 চামুচ হালধি। আকৌ 5 মিনিটমানৰ কাৰণে মই এইখিনি ভালদৰে ভাজি লৈছোঁ। এতিয়া প্ৰায় 5 মিনিটমান ভাজি লোৱাৰ পাছত মই ইয়াত দি দিছোঁ বইল কৰি লোৱা দাইলখিনি। এইখিনি মই ভালদৰে এতিয়া লৰাই লৈছোঁ আৰু গেছৰ ফ্লেমটো হাই কৰি 5 মিনিটমানৰ কাৰণে উতল আহিবলৈ দিম। এতিয়া মই ঢাকনিখন লগাই দিছোঁ। পাঁচ মিনিটমান মই দাইলখিনি উতল অহাৰ পিছত এতিয়া মই ইয়াক ফ্ৰাই কৰি লোৱা মাছকেইপিচ দি দিছোঁ আৰু এইখিনি মই আকৌ 10-15 মিনিটমানৰ কাৰণে সিজিবলৈ দিম। মাছখিনি মই ভালদৰে মিক্স কৰি ল'লোঁ আৰু ঢাকনিখন লগাই দিছোঁ। গেছৰ ফ্লেমটো মিডিয়াম কৰি দিছোঁ। 15 মিনিটমানৰ পাছত মই ঢাকনিখন আঁতৰাই লৈছোঁ আৰু ইয়াত খুন্দি লোৱা অকণমান জালুকৰ গুড়ি দি দিছোঁ আৰু লগতে দিছোঁ 2টা কেঁচা জলকীয়া। এইখিনি ভালদৰে মিক্স কৰি লৈ আকৌ 5 মিনিটমানৰ কাৰণে সিজিবলৈ দিছোঁ। পাঁচ মিনিটৰ পিছত ঢাকনিখন আঁতৰাই লৈছোঁ আৰু কচু আৰু outengaৰে ৰন্ধা মাছৰ জোলকণ ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু সকলোৱেতো এই আঞ্জাকণ বনাই খাইছেই। যিসকলে নাই খোৱা এবাৰ বনাই খাব, খাবলৈ সঁচাকৈ বহুত ধুনীয়া হয়। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।